নতুন বিভাগক লৈ প্ৰত্যাহ্বান থাকিলেও মীন বিভাগৰ ক্ষেত্ৰত চালানী মাছৰ আমদানি বন্ধ কৰি থলুৱা গুৰুত্ব দিয়া হ'ব বুলি মন্তব্য কেশৱ মহন্ত। হেডলাইনস আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্সিটি, পঢ়িব অসম, বাঢ়িব অসম। তেইছ দিনে গভীৰ ৰহস্যৰ মাজত সঞ্চালকৰ ঢকুৱাখানা কাণ্ড, তদন্তৰ বাবে ঢকুৱাখানা থানাত উপস্থিত লক্ষীমপুৰ আৰক্ষী অধীক্ষক অপৰ্ণা নটৰাজন, সুনীল গগৰ পত্নী পুত্ৰৰ লগতে জাহাংগীৰৰ ভাতৃক জেৰা আৰক্ষী অধীক্ষকৰ, তেইছ দিনে আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে জাহাংগীৰৰ ছিন্নমুণ্ড। নীটৰ প্ৰশ্নকাকত ফাদিল কাণ্ডৰ তদন্তৰ বাবে অপৰাধমূলক গোচৰ পঞ্জীয়ন চি বি আই, তদন্তৰ বাবে পাটনা আৰু গোধ্ৰালৈ ৰাওনা চি বি আইৰ বিশেষ দল, আজি পুনৰ অনুষ্ঠিত হোৱা নীট ইউ জি পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰাৰ অভিযোগত দেশজুৰি 63 পৰীক্ষাৰ্থীক বহিষ্কাৰ, নীটৰ প্ৰশ্নকাকত ফাদিলত এই পৰ্যন্ত 19 জনক গ্ৰেপ্তাৰ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে লাওখোৱা এনকাউণ্টাৰ দণ্ডাধীশ পৰ্যায়ৰ তদন্ত ঘোষণা, নগাঁৱৰ অতিৰিক্ত জিলা দণ্ডাধীশ এ চি এছ বিষয়া সুদীপ নাথে কৰিব লাওখোৱা এনকাউণ্টাৰৰ তদন্ত, 10 দিনৰ ভিতৰত দাখিল কৰিব লাগিব তদন্তৰ প্ৰতিবেদন। শুকুৰবাৰে লাওখোৱাত বনকৰ্মীৰ গুলীত প্ৰাণ গৈছিল দুই ভাতৃৰ। কাইলৈৰ পৰা আৰম্ভ হ'ব অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিৱেশন, প্ৰধানমন্ত্ৰীসহ নৱনিৰ্বাচিত সাংসদসকলে ল'ব শপত, 26 জনত লোকসভাৰ নতুন অধ্যক্ষ নিৰ্বাচন, 27 জনত সংসদৰ যুটীয়া অধিৱেশনত ভাষণ দিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। সামাজিক মাধ্যমৰ এটা পোষ্টক লৈ কংগ্ৰেছৰ বগৰীবাৰীত উত্তেজনা, ইছলাম ধৰ্মাৱলম্বী লোকক লৈ বিতৰ্কিত পোষ্ট দিয়া যুৱকক গ্ৰেপ্তাৰ দাবীত ঘাইপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ, পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ শূন্যলৈ গুলীচালনা, অভিযুক্ত ইবন পালক গ্ৰেপ্তাৰ আৰক্ষী। ঝাৰখণ্ডৰ বিধানসভা নিৰ্বাচনক লৈ তৎপৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ঝাৰখণ্ড বিজেপিৰ সাংগঠনিক সভাত অংশগ্ৰহণ কৰি কংগ্ৰেছক তীব্ৰ কটাক্ষ, অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ কটাক্ষক আঁচনিৰ অধীনত মহিলাই 1,00,000 টকা পাব লাগে বুলি ৰাহুল গান্ধীক বাক্যবাদ। দিল্লী উচ্চ ন্যায়ালয়ক প্ৰত্যাহ্বান জনাই সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল, দিল্লী উচ্চ ন্যায়ালয়ে কেজৰিৱালৰ জামিনত আৰোপ কৰা স্থগিতাদেশৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত আবেদন, কেজৰিৱালৰ জামিন আবেদন প্ৰসংগত কাইলৈ শুনানি। ছত্তীশগড়ৰ সুকমাত মাওবাদীৰ ভয়ংকৰ আক্ৰমণত শ্বহীদ 2 চি আৰ পি এফ জোৱান, পেট্ৰলিঙৰ সময়ত আই ই ডি বিস্ফোৰণেৰে উৰুৱালে চি আৰ পি এফৰ কোবৰা বাহিনীৰ ট্ৰাক, প্ৰত্যাক্ৰমণত নিহত এটা দুৰ্ধৰ্ষ মাওবাদী, ভয়ংকৰ আক্ৰমণৰ পিছতে তীব্ৰতৰ মাওবাদী বিৰোধী অভিযান। মহা অম্বুবাচীৰ দ্বিতীয়টো নিশা উত্তপ্ত শক্তিপীঠ কামাখ্যা ধাম, মা কামাখ্যাৰ আশীষ বিচাৰি পুৱাৰে পৰা নিশালৈ বৈছে দেশী বিদেশী ভক্তৰ সোঁত, নিশাৰ অন্ধকাৰত জিলিকি উঠা নীলাচলৰ বুকুত মা কামাখ্যাৰ আৰাধনা, 26 জুনত ভক্তৰ বাবে খোল খাব মন্দিৰৰ দুৱাৰ। আৰু ছুপাৰ এইটৰ মেচত আমেৰিকাক পৰাস্ত কৰি চলিত টি টুৱেণ্টি বিশ্বকাপৰ ছেমি ফাইনেলত প্ৰৱেশ ইংলেণ্ডৰ, ডিফেণ্ডিং চেম্পিয়ন ইংলেণ্ডৰ হাতত 10 উইকেটত পৰাস্ত আমেৰিকা, কাইলৈ ভাৰতৰ সন্মুখত কেংগেৰু বাহিনীৰ অগ্নি পৰীক্ষা। লাইন্স আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্সিটি, পঢ়িব অসম, বাঢ়িব অসম। অৰুণাচল প্ৰদেশত ডাৱৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। অৰুণাচলৰ কেইবা ঠাইতো ডাৱৰ বিস্ফোৰণৰ ফলত কৃত্ৰিম বানৰ সৃষ্টি হৈছে। পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিছে বাট পথ। অৰুণাচলৰ ৰাজধানী ইটানগৰত বান, প্ৰচণ্ড পানীৰ ঢলে ঠাহি মুহি নিছে ইটানগৰক। নিশা পাহাৰৰ ওপৰত হোৱা ডাৱৰ বিস্ফোৰণৰ ফলত ইটানগৰ আৰু নাহৰ লগুণত ভয়ংকৰ পানীৰ ঢল। খৰস্ৰোতা পানীৰ ঢলে উটুৱাই নিছে বহু যান বাহন, কেইবাটাও ঘৰৰ বিস্তৰ ক্ষতি কৰাৰ লগতে উটুৱাই নিছে পথ। ৰাজপথত জমা হৈছে একাঠ পানী। ইটানগৰ আৰু নাহৰ লগুণত ভয়ংকৰ পৰিস্থিতি। এতিয়াও অৰ্ধ শতাধিক যান বাহন পানীত ধ্বংসপ্ৰাপ্ত হৈছে।
পাহাৰৰ পৰা নামি অহা ধাৰাসাৰ পানী ঢলে ব্যাহত কৰিছে ইটানগৰৰ স্বাভাৱিক জনজীৱন। এতিয়াও বান পৰিস্থিতি উন্নত হোৱা নাই। নেৰানেপেৰা বৰষুণৰ লগতে ডাৱৰ বিস্ফোৰণে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে ইটানগৰ আৰু নাহৰলগুণত। অৰুণাচল প্ৰশাসনে সতৰ্কবাণী জাৰি কৰাৰ লগতে স্পৰ্শকাতৰ অঞ্চলসমূহত যাতায়াত বন্ধ কৰি দিছে সম্ভাৱ্য দুৰ্ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি। এতিয়াও পানীৰ ঢলে প্লাবিত কৰিয়ে আছে ইটানগৰ আৰু নাহৰলগুণৰ বহু ঠাই। ইটানগৰৰ পৰা নিপজ্যোতি কলিতা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। অৰুণাচল প্ৰদেশৰ ইটানগৰত ৰুষ্ট প্ৰকৃতি, ডাৱৰ বিস্ফোৰণৰ পিছতে ইটানগৰত অভাৱনীয় পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে বুৰাই পেলাইছে বাট পথ সকলো। কিছু সময়ৰ বাবে নদীলৈ পৰিণত হয় ৰাষ্ট্ৰীয় ঘাইপথ। ৰাষ্ট্ৰীয় ঘাইপথত পানীৰ কোবাল সোঁতে উটুৱাই নিলে ইখনৰ পাছত সিখন বাহন। কেমেৰাত বন্দী হৈছে ইটানগৰৰ শিখৰণকাৰী জলপ্ৰলয়ৰ দৃশ্য। আমি কিছু দৃশ্য দেখুৱাইছোঁ যিহেতুকে ডাৱৰ বিস্ফোৰণ হৈছিল ইটানগৰত, আৰু তাৰ পাছতেই এই অভাৱনীয় পৰিস্থিতি দেখিবলৈ পোৱা গৈছে ইটানগৰৰ লগতে নাহৰলগুণত। পাহাৰৰ পৰা নামি অহা কোবাল পানীৰ সোঁতে এনেদৰে হাঁহি মুহি নিছে ইটানগৰৰ বাট পথ। লগতে পানীৰ সোঁত ইমানেই কোবাল সোঁত আছিল যে পানীৰ এই বাহনসমূহো এনেদৰে পানীৰ সোঁতত উটি যোৱা পৰিলক্ষিত হৈছে। বাহনসমূহ ৰখাই থোৱা হৈছিল ৰাজপথত আৰু পানীৰ সোঁতে, হঠাৎ নামি অহা পানীৰ সোঁতে এনেদৰেই উটুৱাই লৈ গৈছে এইসমূহ বাহন। এক ভয়ংকৰ জলপ্ৰলয়ৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। যেন বাট পথ নহয়, এয়া এখন বুৱতী নদী। বাট পথৰ মাজতে এখন বুৱতী নদী সদৃশ দৃশ্য দেখিবলৈ পোৱা গৈছে অৰুণাচলৰ ইটানগৰত। কেৱল ইটানগৰতেই নহয়, এই জলপ্ৰলয় দেখিবলৈ পোৱা গৈছে নাহৰলগুণতো। ইতিমধ্যে বিধ্বস্ত কৰিছে ইটানগৰ আৰু নাহৰলগুণৰ বিভিন্ন প্ৰান্ত। ঘৰৰ ভিতৰত পৰ্যন্ত পানী সোমাইছে, হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে স্থানীয় লোকৰ। অৰুণাচলত এই ভয়ংকৰ জলপ্ৰলয়ৰ দৃশ্য ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। কেমেৰাত বন্দী হৈছে এই ভয়ংকৰ জলপ্ৰলয়ৰ দৃশ্য। এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া ইটানগৰ আৰু নাহৰলগুণত। ডাৱৰ বিস্ফোৰণৰ ফলতে এই প্ৰকৃতিৰ ৰুষ্ট ৰূপ দেখিবলৈ পোৱা গৈছে ইটানগৰত। জলপ্ৰলয় এক প্ৰকাৰ নদীত পৰিণত হৈছে। ৰাজপথ হ'ব, বাটঘাট সকলো এক প্ৰকাৰ নদীত পৰিণত হোৱা পৰিলক্ষিত হৈছে। শংকিত হৈ পৰিছে স্থানীয় লোক, কিয়নো ইতিমধ্যে ঘৰৰ ভিতৰতো পানী সোমাইছে বহু লোকৰ। ইটানগৰত এতিয়া এনেদৰে ভয়াৱহ ৰূপ ধাৰণ কৰিছে জলপ্ৰলয়। ইফালে ধাৰাসাৰ বৰষুণৰ ফলত ছিকিমতো বানৰ সংহাৰী ৰূপ। বানৰ ফলত সীমান্তৱৰ্তী গাঁৱৰে সৈতে বিচ্ছিন্ন হৈছে উত্তৰ ছিকিমৰ যোগাযোগ, যাৰ ফলত ভাৰতীয় সেনাই সীমান্তৱৰ্তী অঞ্চলত নিৰ্মাণ কৰিবলগীয়া হৈছে 100 ফুট উচ্চতাৰ উলমা দলং। দুৰ্গম অঞ্চলটোত মাত্ৰ 48 ঘণ্টাৰ ভিতৰতে ভাৰতীয় সেনাৰ অভিযন্তাই নিৰ্মাণ কৰি উলিয়ায় এইখন দলং। ইপিনে বানাক্ৰান্ত বিভিন্ন অঞ্চলত সেনাৰ লগতে SDRFএ অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান। প্ৰকৃতিৰ ৰুষ্ট ৰূপ দেখিবলৈ পোৱা গৈছে দুটাকৈ প্ৰান্তত। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ ডাৱৰ বিস্ফোৰণৰ ফলত অৰুণাচলত জলপ্ৰলয়ৰ সৃষ্টি হৈছে। ব্যতিক্ৰম নহয় ছিকিম, ছিকিমতো এতিয়া জলপ্ৰলয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। বিভিন্ন প্ৰান্তৰে উত্তৰ ছিকিমৰ সংযোগ বিচ্ছিন্ন হৈছে। বানে প্ৰতিটো বাট পথ বিধ্বস্ত কৰি তুলিছে, যাৰ বাবে 48 ঘণ্টাৰ ভিতৰতে ভাৰতীয় সেনাৰ অভিযন্তাসকলে এখন উলমা দলং এনেদৰে সাজি উলিয়াইছে যাতে যিসকল স্থানীয় লোক তেওঁলোকে যাতায়াত অব্যাহত ৰাখিব পাৰে। ৰাজ্যত ক্ৰমাৎ উন্নত হৈছে বান পৰিস্থিতি, লাহে লাহে শুকাবলৈ ধৰিছে বাঢ়নী পানী। কিন্তু এতিয়াও পানীৰ তলত ৰাজ্যৰ 10খন জিলা, এতিয়াও হাহাকাৰ কমা নাই বানপীড়িতৰ। নলবাৰীৰ বান পৰিস্থিতি ক্ৰমাৎ উন্নত হৈছে। লাহে লাহে শুকাবলৈ লৈছে বাঢ়নী পানী।
জিলাখনৰ পশ্চিম নলবাৰীৰ বৰবিলা পূৰ্ণি খেলুৱাত এতিয়াও স্বাভাৱিক হোৱা নাই বান পৰিস্থিতি। দুই এঠাইত পানী কমিছে যদিও পূৰ্বৰ দৰে নাই বাঢ়নী পানী। ইফালে বানৰ প্ৰকোপ কিছু হ্ৰাস পালেও আঁতৰা নাই ৰাইজৰ দুৰ্দশা। বৰবিলাত ঘৰৰ ভিতৰত এতিয়াও পানী, খোৱা পানীৰ বাবে হাহাকাৰ লাগিছে বানপীড়িতৰ। সমস্যা কেনেকৈ মানে আমি বহুত পানী তাতে ভাহি আছো, খাবা লবা কষ্ট, পানী দুনি বহুত, বিচনা এখন মানুহ বহুত, বৰ কষ্ট কৰি আছো, ভাত পানীও পোৱা নাই, বহুত হেৰি হৈছে। প্ৰথমটো বানৰ কবলত পৰা নলবাৰীত বুঢ়াদিয়া নৈৰ মথাউৰি ভঙাৰ ফলত বানত পৰিছিল বহু অঞ্চল। ইফালে আশ্ৰয় শিবিৰত থকা লোকসকলক প্ৰশাসনেও খবৰ নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে বানপীড়িত ৰাইজে। প্ৰায় এটা মাহৰ ভিতৰতে নগাঁৱৰ কামপুৰতো দুটাকৈ বানে বিস্তৰ ক্ষতি কৰি থৈ গ'ল। কপিলীৰ পানীয়ে বিধ্বস্ত কৰিলে কামপুৰৰ বিস্তীৰ্ণ অঞ্চল। বান কমিল যদিও বানপীড়িত ৰাইজৰ মাজত কমা নাই দুৰ্দশা। হেঁপাহৰ ঘৰখন বানে তচনচ কৰাৰ পাছত পুনৰ বোকা পানী আঁতৰাই ঘৰখন গঢ়াৰ চেষ্টা চলিছে। চাংচকীৰ বন্যাৰ্তই বানত নষ্ট হোৱা সামগ্ৰীসমূহ লৈ এতিয়া চকু পানী টুকিছে। ছোৱালী পৰীক্ষা, হিন্দী পৰীক্ষা ট্ৰেইনত পঢ়ি আছে, কিতাপ পত্ৰ নোহোৱাকৈয়ে তেওঁ স্কুললৈ গুচি গৈছে নপঢ়াকৈ। আৰু ল'ৰা ছোৱালী হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ, তেওঁ কোনো কিতাপ পত্ৰ নোহোৱাকৈ খালী বেগটো লৈ স্কুল গৈছে। একাঠো পৰ্যন্ত বোকা আৰু পলসে ভৰাই পেলাইছে বানপীড়িত অঞ্চলৰ ঘৰ দুৱাৰ, খেতিপথাৰ। পুনৰ স্বাভাৱিক অৱস্থালৈ আনিবলৈ বানবিধ্বস্ত অঞ্চলৰ ৰাইজে বহু কষ্ট কৰিবলগীয়া হৈছে। ইফালে বহুতৰে বাসগৃহসমূহ সম্পূৰ্ণৰূপে ধ্বংস হৈ যোৱাত মূৰে কপালে হাত দিবলগীয়া হৈছে দৰিদ্ৰ লোকসকলে। এতিয়ালৈকে কোনো চৰকাৰ মন্ত্ৰী এম এল এ হওক বা কোনো মানুহ আহি আমি কেনেকৈ আছোঁ কি কৰিছোঁ কোনো এজন মানুহে আমাক খবৰ লোৱাহি নাই। যদি কেতিয়াবা আমি দিনটোত এসাজ খাইছোঁ, কেতিয়াবা দিনটো আমি সেইসাজো পোৱা নাই। চৰকাৰে যিবা কেইটামান চাউল দিছে, এদিনে ৰিলিফ দিলে আমাক সেইকেইটা চাউলৰ আমি ভাত খাবলৈও নোৱাৰোঁ, তথাপিতো আমি তাকে খাই বহিলেও জীয়াই আছোঁ, কাৰণ আমাৰ উপায় নাই, আমি হাজিৰা কৰি খোৱা মানুহ। গতিকে এতিয়া কি কৰিম মানে আমি নিজে ভাবি নোপোৱা হৈছোঁ। মঙলদৈটো গৰাখহনীয়াত জাগ হ'ল এটা পৰিয়ালৰ বাসগৃহ। দৰং জিলাৰ বান পৰিস্থিতি ভাললৈ আহিছিল যদিও মঙলদৈৰ গেৰিমাৰীত ভূটানৰ পৰা নামি অহা বেগা নদীৰ পানীয়ে তাণ্ডৱৰ সৃষ্টি কৰিছে। গেৰিমাৰী গাঁৱলৈ কঢ়িয়াই আনিছে ভাবুকি। যিকোনো মুহূৰ্তত গাঁওখনৰ নৈৰ বুকুত জাহ যোৱাৰ আশংকা কৰিছে গাঁওবাসীয়ে। খনিয়াৰ কথা আমি ক'বই নোৱাৰোঁ, কেতিয়া এক ঘণ্টাৰ সময়ত আপোনাৰ বহুত ভাঙি গ'ল। সেইদিনা পৰহি ৰাতিও এওঁলোকৰ ঘৰৰ বস্তু বাহিনী টানি তৎ পোৱা নাই, কিছুতো নদীত উটি গ'ল আৰু অলপ আহি যায় আমাৰ এইবিলাক ঘৰ নাথাকি গৈ। ইফালে অসমকে ধৰি দেশৰ আন প্ৰান্তত হোৱা বান পৰিস্থিতি সম্পৰ্কত গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চ পৰ্যায়ৰ এখন বৈঠক অনুষ্ঠিত হয়। এই বৈঠকত দেশৰ বানপীড়িত অঞ্চলসমূহত পৰ্যাপ্ত সাহায্য সামগ্ৰী প্ৰদান কৰাৰ লগতে বান নিয়ন্ত্ৰণৰ বাবে পৰ্যাপ্ত ব্যৱস্থা লোৱাৰো নিৰ্দেশ দিয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। উল্লেখ কৰিব লাগিব, দ্বিতীয়টো বানত ৰাজ্যত ক্ষতিগ্ৰস্ত হৈছে 2,20,000 লোক। বৰাক উপত্যকা আৰু হোজাইৰ বাহিৰে ৰাজ্যৰ আন ঠাইত হোৱা নাই সংহাৰী বান। কৰিমগঞ্জত বান পৰিস্থিতিৰ বুজ লৈ এই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। বদৰপুৰত শ্লুইচ গেট পৰিদৰ্শন কৰাৰ লগতে শ্ৰীগৌৰীত থকা 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ খহনীয়া এলেকা পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে। ইয়াৰ পিছতে আশ্ৰয় শিবিৰলৈ গৈ বন্যাৰ্তৰ বুজ লয় মন্ত্ৰী পীযুষ হাজৰিকাই। হোৱা নাই, বৰাক ভেলীতে হ'ল আৰু হোজাই ডিষ্ট্ৰিক্টত হৈছে বেচিকেলি। অলপ দৰঙত এইবাৰ আপাৰ আছামত এতিয়ালৈকে আমাৰ গহপুৰ বাদ দি ক'তো বানপানী হোৱা নাই। নগাঁও ডিষ্ট্ৰিক্টত অলপ কামপুৰ ৰাজহ চক্ৰত বানপানী হৈছে, হোজাই ডিষ্ট্ৰিক্টত হৈছে আৰু আমাৰ ৱেষ্ট কাৰ্বি আংলঙৰ ভৰফা লাংচু সমষ্টিত হৈছে। এইবাৰ এতিয়ালৈকে এইখিনিয়ে বানপানী আৰু ক'ৰবাত ক'ৰবাত আৰ্টিফিচিয়েল ফ্লাড হৈছে, সেইখিনি আমাৰ অন্য বিভাগ কাষত এই মটৰিটো ভাঙি পেলাই পথটো ভাঙি গৈছে, আমি অতি সোনকালে ফিল্ড আপ কৰিবলৈ
আমি নিৰ্দেশ দিছো কালি কোনোবা নগণ্য সেইটো ব্ৰিজ ফিল আপ কৰি দিয়া হ'ব। প্ৰায় 2,30,000ৰ পৰা 2,40,000 মানুহ এই দ্বিতীয়টো বানপানীত এফেক্ট হৈছে। প্ৰথমটো বানপানীটো একে সমসংখ্যক মানুহ প্ৰাণাক্ৰান্ত হৈছিলে আৰু মই প্ৰথমটো বানপানীটো আহিছিলোঁ আৰু আজিও আহিছোঁ। আজি আহি আমি ডিষ্ট্ৰিক্টৰ ৰিভিউ কৰিছিলোঁ। প্ৰথমটো বানপানীত আমি ডিষ্ট্ৰিক্ট ৰিভিউ কৰিব পৰা নাছিলোঁ কাৰণ তেতিয়া মডেল কোড অফ কণ্ডাক্ট চলি আছিলে আৰু সেইখিনি সময়ত আমাৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ 4টা মথাউৰি ভাঙিছিলে। 4টাৰে 2টা ব্ৰিজ ফিল আপ কমপ্লিট হ'ল, 2টাৰ কাম চলি আছে।